clap, sit, throw, drop. Look at the picture, listen and repeat the word, then show with action. ইয়াত আমাৰ কি দিছে? Look at the picture. ছবিখিনিলৈ আমাক চাব দিছে. Listen and repeat the word. শুনিব দিছে আৰু এইখিনি আকৌ আমাক ৰিপিট কৰিব দিছে. Then show with action. আৰু সেইমতে কি কৰিব দিছে? আমাক কৰিব দিছে. হয়নে নহয়? ইয়াত গোটেইখিনি যে আছে, গোটেইখিনি আমি একশনৰ দ্বাৰা বুজাই দিছো. আগতে মই এইখিনি কৈ লওঁ. ছোৱালীজনীয়ে কি কৰিছে? ক্লেপ. ক্লেপ মানে কি? হাতেৰে বজোৱা. সিট. সিট মানে বহি থকা. থ্ৰো. দূৰলৈ দলিয়াই দিয়া. ড্ৰপ. ড্ৰপ মানে তলত বস্তুটো পেলাই দিয়াৰ পাছত ওপৰত যেতিয়া উঠে তেতিয়া কি? ড্ৰপ. এইখিনি বস্তু মই একশনৰ দ্বাৰা দেখাই দিছো. হেল্ল' এভৰিৱান, গুড ইভিনিং মাই ষ্টুডেণ্টছ. খবৰ নিশ্চয় ভাল সকলোৰে. আজি মই আকৌ লৈ আহিছোঁ ক্লাছ 1ৰ টেক্সট বুকখন. ক্লাছ 1ৰ টেক্সট বুকখনৰ লেচন 1 কাম লিটিল চিলড্ৰেন. মই কাম লিটিল চিলড্ৰেনটো প্ৰথম খণ্ড মই যোৱাকালি দিছিলোঁ. আজি আকৌ মই নেক্সট খণ্ডটো আপোনালোকৰ আগত দাঙি ধৰিব ওলাইছোঁ. চ' ভিডিঅ'টো চাই কেনেকুৱা পায় প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব. ছাবস্ক্ৰাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰিব, যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে দেখিব পাৰে. লগতে চৰকাৰী বিদ্যালয়ত পঢ়া আপোনাৰ যিখিনি চিনাকি মানুহ আছে প্ৰত্যেকে লিংকটো শ্বেয়াৰ কৰি দিব, কাৰণ কোনোবা নহয় কোনোবাৰ, আপোনাৰ নহয় কোনোবাৰ হ'লেও লাভৱান হ'ব এই ভিডিঅ'টোৰ দ্বাৰা. ঠিক আছে, তেতিয়াহ'লে মই ভিডিঅ'টো আৰম্ভ কৰোঁ. এইবাৰ আমাৰ দিছে লিসেন এণ্ড ৰিপিট. চাব দিছে আৰু ক'বলৈ ৰিপিট কৰিব দিছে. ঠিক আছে, দিছ মানুহজনে পৰুৱাটো দেখি কি কৈছে? দিছ ইজ এন এণ্ট. এইটো এটা পৰুৱা. এণ্ট মানে পৰুৱা. তাৰ পাছত এই ল'ৰাটোৱে কপৌ চৰাইটো দেখি কৈছে দিছ ইজ এ ডভ. ডভ মানে কপৌ চৰাই. আৰু এই চৰাইটো দেখি ল'ৰাটোৱে কৈছে দিছ ইজ এ ডভ. এইবাৰ এই ছোৱালীজনীয়ে ফটোখন দেখুৱাই কি কৈছে? হোৱাট দিছ? হোৱাট দিছ? এইটো কি? এইটো কি? তোমালোকে জানানে এইটো কি? কি এইটো? কি? It's a cock. It's a cock. এই ল'ৰাটোৱে কি কৈছে? It's a cock. এইটো এটা কুকুৰা. ঠিক আছে নে? এইবাৰ কৈছে এই ছোৱালীজনীয়ে সুধিছে হোৱাটছ দিছ? এইটো কি? তোমালোকে চিনি পাইছানে এইটো কি? কি এইটো? ছোৱালীজনীয়ে কি কৈছে? এইজনীয়ে কি কৈছে? ইটছ এ ব্ৰাঞ্চ. ব্ৰাঞ্চ মানে কি? ব্ৰাঞ্চ মানে গছৰ ডাল. ব্ৰাঞ্চ মানে কি? গছৰ ডাল. ইটছ এ ব্ৰাঞ্চ. এইটো গছৰ ডাল. তাৰ পাছত এই ছোৱালীজনীয়ে আকৌ এইখন ফটো চাই কৈছে দিছ ইজ এ পিজন. দিছ ইজ এ পিজন. দিছ ইজ এ পিজন. এইটো এটা পাৰ চৰাই. এইটো এটা পাৰ চৰাই. তাৰ পাছত এই ল'ৰাজনে এই বস্তুটো দেখাই আকৌ কৈছে এই বস্তুটো কি হ'ব? তোমালোকে কোৱাচোন কি হ'ব এইটো? ল'ৰাজনে কৈছে দিছ ইজ এ বুক. দিছ ইজ এ বুক. এইখন এখন কিতাপ. কি? এইখন এখন কিতাপ. দিছ ইজ এন এণ্ট. এইটো এটা পৰুৱা. দিছ ইজ এ ডভ. এইটো এটা কপৌ চৰাই. ইটছ এ কক. এইটো কুকুৰা. ইটছ এ ব্ৰাঞ্চ. এইডাল এডাল গছৰ ডাল. দিছ ইজ এ পিজন. এইটো এটা পাৰ চৰাই. দিছ ইজ এ বুক. এইখন এখন কিতাপ. এইবাৰ দিছে লেটছ লিসেন টু দ্য চাউণ্ড অফ এনিমেল. ইয়াত এনিমেলৰ শব্দ. এনিমেল মানে জন্তু. জন্তুৰ শব্দখিনি ইয়াত জন্তুৰ শব্দখিনি কি কৰিব দিছে? চাব দিছে, হয়নে নহয়? ইয়াত কপৌ চৰাই,
ইয়াত গৰু দিছে, ইয়াত কাউ দিছে, ইয়াত ডগ দিছে, ইয়াত কেট দিছে। কোনে কি কি শব্দ কৰে ইয়াত দেখাই দিছে। কপৌ চৰাইয়ে কি বুলি মাতে? কো কো। ঠিক আছে। আৰু কাউটোই কেনেকৈ মাতে? মা মা মা। ডগটোই কেনেকৈ মাতে? বৌ ৱৌ বৌ ৱৌ। কেটটোই কেনেকৈ মাতে? মিয়াও মিয়াও মিয়াও। এই শব্দকেইটা তোমালোকে নিজে নিজে ক'ব লাগিব। মই যদি কওঁ কাউ, কাউ বুলি কোৱাৰ লগে লগে মা মা মা। কেট বুলি কোৱাৰ লগে লগে মিয়াও মিয়াও। ডগ বুলি কোৱাৰ লগে লগে কো কো। ডগ বুলি কোৱাৰ লগে লগে বৌ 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 বৌ। Let's say this rhyming word. Rhyming word মানে আমি আৰম্ভণিতে কবিতাটো পাইছিলোঁ দা চিলড্ৰেন, আৰু তাত মিল থকা শব্দ হৈছে বিৰ লগত কি মিলে? বি নি চে দে। খালি আগৰ শব্দটো আগৰ আখৰটো হৈ যায়, হয়নে নহয়? এতিয়া বি ই আছিল আৰু ইয়াত বি ঠাইত এম আছে, এম ই বি মি। চে এছ এ ৱাই ডি এ ৱাই। এছ আৰু ডিটো খালি চেঞ্জ হৈছে, পিছৰ দুটা ঠিকে আছে। ঠিক আছে। ট্ৰি চি টি আৰ চেঞ্জ হৈছে আৰু টি আৰৰ ঠাইত কি আহিছে? এছ ডাবল ই চি। ফেল টেল, ফেল মানে এফ আৰু টিটো আমাৰ চেঞ্জ হৈছে, এফৰ ঠাইত এইবাৰ টি আহিছে। ফেল টেল। ৰাইমিং ৱৰ্ডটো হ'লে হৈছে কি? মিল থকা শব্দ, কবিতাটোত মিল থকা শব্দ। ঠিক আছে। বি মি চে দে ট্ৰি চে ফেল টেল। অ'কে। লেটছ লুক এণ্ড চে। চোৱা আৰু কোৱা। প্ৰথমতে কি দিছে? গছৰ ডাল দুটি আমি দেখা পাইছোঁ, কিন্তু ডাল দুটি আমি দেখা পাইছোঁ আৰু তলত কি লিখি দিছে আমি পঢ়ি লওঁ। এ শ্বৰ্ট ব্ৰাঞ্চ। এইডাল কি? চুটি ডাল, চুটি গছৰ ডাল। এ লং ব্ৰাঞ্চ, আৰু এইডাল কি? দীঘল। লং মানে দীঘল, এইডাল হৈছে লং, দীঘল। তেতিয়াহ'লে আমি কি গম পালোঁ? চুটি আৰু দীঘল। কোনডাল চুটি কোনডাল দীঘল কি ক'বা? লং আৰু শ্বৰ্ট। কোনডাল শ্বৰ্ট কোনডাল লং? শ্বৰ্ট হৈছে এইডাল আৰু লং হৈছে এইডাল। ঠিক। তাৰ পাছত আহিল ইয়াত দুডাল কেণ্ডেল দিছে, আৰু কেণ্ডেল দুডালৰ তলত এডালত কি লিখি দিছে? এ লং কেণ্ডেল এ শ্বৰ্ট কেণ্ডেল। আমি কি বুজি পালোঁ? এডাল দীঘল কেণ্ডেল আছে মানে মমবাতি, এডাল দীঘল মম আছে, আৰু এডাল এ শ্বৰ্ট কেণ্ডেল, এডাল চুটি মম আছে। তেতিয়াহ'লে আমাক যদি কোনডাল লং কোনডাল শ্বৰ্ট কি ক'ম? এইডাল শ্বৰ্ট আৰু এইডাল লং। তাৰ পাছত দিছে ছেম আৰু ডিফাৰেণ্ট। ছেম আৰু ডিফাৰেণ্ট। ইয়াত দুটা ডব, ডব চৰাই দিছে, ডব বাৰ্ড। ডব মানে হৈছে কপৌ চৰাই, আৰু ইয়াত দুটি কপৌ চৰাই দিছে, আৰু ইয়াত এটি কপৌ চৰাই আৰু এটি কি দিছে? পিজন দিছে। তেতিয়াহ'লে ইয়াত দুয়োটা একে দিছে, আৰু ইয়াত এটা বেলেগ দিছে। এটা বেলেগ থাকিলে কি বুলি কয়? ডিফাৰেণ্ট বুলি কয়। আৰু দুয়োটা একে থাকিলে সেইটো কি কয়? ছেম কয়। তেতিয়াহ'লে আমাক ছেম আৰু ডিফাৰেণ্ট ক'লে কি বুজি পাম? য'ত আমাৰ একে বস্তু থাকিব, মিল থকা বস্তু হ'লে ছেম, আৰু মিল নাথাকিলে সেইটোক ডিফাৰেণ্ট বুলি ক'ব। ইয়াত মিল নাই, এটি ডব আছে আৰু এটি পিজন আছে। ডব আৰু পিজন বেলেগ বেলেগ চৰাই, হয়নে নহয়? মিল নাই কাৰণে এইটো ডিফাৰেণ্ট, আৰু এই দুটা ডব হয় সেইকাৰণে এইটো ছেম। বুজি পালা? তাৰ পাছত আহিছে ইয়াত দুজন মানুহ দিছে, আৰু এজন মানুহৰ তলত লিখি দিছে এ ফেট মেন, মানে শকত মানুহ। এ থিন মেন মানে কি? ক্ষীণ মানুহ। শকত আৰু ক্ষীণটো আমি কেনেকৈ গম পাওঁ? এই ক্ষীণটোৰ পেট ওলোৱা নাই, হয়নে নহয়? আৰু শকতটোৰ কি হৈছে? পেটটো ওলাই আহিছে। সেইকাৰণে এইজন মানুহক কি বুলি কৈছে? ফেট বুলি কৈছে, আৰু এইজন মানুহক ক্ষীণ বুলি কৈছে। হ'ব, বুজি পাইছা? এইবাৰ কি দিছে? লিচেন এণ্ড চে। চাব দিছে আৰু ক'ব দিছে। এণ্ড ব্ৰাঞ্চ, কক, ডব, লিপ, পিজন, ৰিভাৰ, ট্ৰি। এণ্ড মানে হৈছে পৰুৱা, ব্ৰাঞ্চ মানে হৈছে গছৰ ডাল, কক মানে হৈছে কুকুৰা, ডব মানে হৈছে কপৌ চৰাই,
লিপ মানে হৈছে গছৰ পাত, পিজন মানে হৈছে পাৰ চৰাই, ৰিভাৰ মানে হৈছে নদী, ট্ৰি মানে হৈছে গছ। বুজি পালা? ইয়াত দিছে আমাৰ কালাৰ। ইয়াত আমাক কালাৰ দিছে। ইয়াত এটা গ'ল দিছে। গ'লটোৰ ভিতৰত এইটো আমাৰ কি কালাৰ সেইটো আমি জানিব লাগিব আৰু জনাৰ পাছত সেই কালাৰটোৱে আমি ইয়াত আঁকিব লাগিব। তাৰ পাছত এইটো কি কালাৰ সেই কালাৰটোৱে ইয়াত আঁকিব লাগিব। এইটো কি কালাৰ সেই কালাৰটোৱে ইয়াত আঁকিব লাগিব। তেনেহ'লে এইটো কি কালাৰ? ৰেড কালাৰ। এইটো কি কালাৰ? পাৰ্পল কালাৰ। আৰু এইটো কি কালাৰ? এইটো হৈছে গ্ৰীণ কালাৰ। আৰু সেইমতে আমি সকলোৱে কি কৰিম? লগ হৈ এই গ'লখিনি কালাৰ কৰিম। বুজি পালা? তেতিয়াহ'লে আমি কালাৰখিনি কৰি লওঁ। প্ৰথমতে আমি কৰিম ৰেড কালাৰ। অ'কে? হৈ গ'ল। তাৰ পাছত কৰিম আমি পাৰ্পল কালাৰ। বেকা বেকি হা। হৈ গ'ল। তাৰ পাছত এইবাৰ আমি দিম গ্ৰীণ কালাৰ। বুজি পাই আছেনে? যেনেকৈ দিছে আমি সেনেকৈয়ে কি কৰিব লাগিব? কালাৰ কৰিব লাগিব। হৈ গ'ল। কি কি কালাৰ পালোঁ আমি? ৰেড কালাৰ, পাৰ্পল কালাৰ আৰু গ্ৰীণ কালাৰ। ৰেড কালাৰ, পাৰ্পল কালাৰ, গ্ৰীণ কালাৰ। ৰঙা, বেগুনীয়া, সেউজীয়া। ৰঙা, বেগুনীয়া, সেউজীয়া। অ'কে? লেটছ ৰিভাইজ। মানে আগতে আমি শিকি আহিলোঁ। এইবাৰ এইখিনি আকৌ আমি ৰিভাইজ কৰিম। A for ant. A for ant. Ant. এটি পৰুৱা। B for branch. B for branch. A branch. এডাল গছৰ ডাল। C for cock. C for cock. A cock. এটি কুকুৰা চৰাই। D for dove. D for dove. A dove. এটি কপৌ